ওয়াহিদাস লগতে আপোনালোক সকলকে স্বাগতম জানাইছো নতুন এটা ভিডিওলৈ আহিছো আপোনালোকৰ মাজলে আশা কৰো আপোনালোক ভালে আছে আৰু আজি আমি উলাইছো ফুৰি বলে ইয়া বো আহিছে আৰু ইয়া হৈছে বোৰ ফন্টি এটো আৰফ এটো আৰফ হয় আৰু এটো ৰোনক আৰু আগফালে কোন বহি আছে দেখাইছো ফুৰিব গৈ আছো বহুতে কত ফুৰাব নিছে নেজানো কিবা কিবি জেগা আছে বোলে ফুৰিবলগীয়া আৰু বোৰ দাদা এজনো আছে অলপ আগত বহুতৰ ঘৰৰ পৰা পানবাৰী বুলি কয় জেগাডোখৰ ইয়াৰে যদি কোনোবাই চাই আছে তেনেহ'লে গম পাব পানবাৰী বুলি ক'লে তাত যাম আৰু তাৰ ওচৰে পাজৰে কিবা জেগা আছে চাম আৰু আপোনালোককো দেখাম গতিকে ভিডিঅ'টো শেষলৈকে চাই থাকিব লাষ্টত কমেণ্ট কৰি জনাব নাপাহৰিব ভিডিঅ'টো চাই কেনেকুৱা পালে এইটো হৈছে আমি যে গৈ আছিলোঁ পানবাৰীলৈ ধুবুৰী পিনে গৈ আছোঁ আচলতে সেইপিনৰ ৰাস্তাটো চাওকচোন ইমান ধুনীয়া আৰু ইমান দুইফালে গছ আছে সেউজীয়া ৰ'লোঁ সেইখিনিতে ৰৈ পেলাই ফটো চটো উঠিলোঁ বিৰাট ভাল লাগিলে দেখি পেলাই মই ভাবিলোঁ আপোনালোককো দেখাই দিওঁ যিখিনি আমাৰ যোৰহাট শিৱসাগৰ বা গোলাঘাট এইটো চাইডৰ মানুহখিনিয়ে চাই আছে ন তেওঁলোকে যদি নাই অহা ধুবুৰী পিনে তেনেহ'লে চাব পাৰিব ভাল লাগিলে আমি এইখিনিতে ৰৈ মেলি ফটো চটো উঠিলোঁ ফটো চটোবোৰ ইমান ধুনীয়া হৈছে এইটো কাৰণে এয়া এতিয়া আমি পাই গ'লোঁ সেই পানবাৰী মছজিদটো ভিতৰৰ সোমৰ পৰা দেখাব নহ'লে একদম যিটো এইখিনিতে কুঁৱা এটা আছে সেই কুঁৱাটো মই কুঁৱাটোৰ বিষয়ে মই ইমান বিশেষ এটা নাজানো কিন্তু তাৰ স্থানীয় যিখিনি মানুহ সেই তাত যে বহি আছে তেওঁলোকক সোধামতে এই কুঁৱাটো মই ওপৰ ভিতৰৰ পৰা অকণমান দেখাইছোঁ ওপৰতো গোটেই লগ আছে এই দেখিছেনে এই জানলাখন দি মানে পূৰা লগ কৰি থৈছে তলা মাৰি মাৰি থৈছে কাৰণ এই কুঁৱাটোৰ তলটো বোলে একদম ব্ৰহ্মপুত্ৰৰ তলৰলৈকে লিংক আছে ব্ৰহ্মপুত্ৰলৈকে লিংক আছে মানে সেইকাৰণে এইটো পূৰা ওপৰত বানচান দি থৈছে আৰু মই সেইবুলিয়ে জানিলোঁ বিশেষ এটা মই এই কুঁৱাটোৰ বিষয়ে নাজানো সেইকাৰণে আপোনালোকক ক'ব নোৱাৰিম মই কাৰণ ভালকৈ জনা হয় ক'বলৈ ভাল লাগিলে হয় কিন্তু যিখিনি জানো সেইটোৱে হয় ব্ৰহ্মপুত্ৰৰ তলৰ ব্ৰহ্মপুত্ৰলৈকে এই কুঁৱাটো লিংক আছে এই যে মছজিদটো দেখিছে মছজিদটো 1493 চনৰ পৰা 1519 চনৰ ভিতৰত বনাইছিলে এইটো অসমৰ এটা বহুত পুৰণা মছজিদ সেই সময়ত বংগৰ চুলতান আলাউদ্দিন হুছেইন শ্বাহে এই মছজিদটো বনাইছিলে মই জনাত আৰু মই চোৱা মতে কিন্তু 17 নং ৰাষ্ট্ৰীয় ঘাইপথৰ দাঁতিতে আছে ধুবুৰী টাউনৰ পৰা 25 কিলোমিটাৰ দূৰত আছে এই মছজিদটো কোনোবাই যদি যাব খোজে তেনেহ'লে যাব পাৰে সঁচাকৈ ভিতৰটো খুবেই ভাল লাগিলে আৰু ভাল লাগিলে পৰিৱেশটো চাফ চিকুণো ধুনীয়াকৈ ৰাখিছে এয়া হৈছে মছজিদৰ ভিতৰ চোৱা কিন্তু মই এনেই ভিতৰ চোৱালৈ নুসোমালোঁ মই বাহিৰৰ পৰাই চাইছোঁ আৰু আমাৰ লগত যোন গৈছিলে তেওঁ অলপকৈ মোক দেখাবৰ কাৰণে মানে মোৰ ভিউৱাৰ্ছখিনিক দেখাবৰ কাৰণে মোৰ ছাবস্ক্ৰাইবাৰখিনিক দেখাবৰ কাৰণে তেওঁ কল ধুনীয়াকৈ মোক তুলি দিলে বহুত বহুত ধন্যবাদ মোক ইমান ধুনীয়াকৈ তুলি দিয়াৰ কাৰণে মোক তেওঁ তুলি দিয়াৰ কাৰণে মই আজি এই ভিডিঅ'টো আপোনালোকক দেখাব পাৰিলোঁ কাৰণ মই পটকৈ ভিতৰত নাই সোমোৱা আৰু ভাল নালাগে যে সেইকাৰণে আছে মাইকী মানুহ সোমাইছে ভিতৰত নোসোমোৱা নহয় বাহিৰ চাইডে এনেকৈ চাইছেগৈ কিন্তু মই নগ'লোঁ আৰু ভিতৰলৈ বাহিৰফালৰ পৰাই দেখাইছোঁ কিমান পুৰণা দেখিছেনে কাৰণ দেখাতে ধৰিব পাৰি কিমান বহুত দিনীয়া পুৰণা বুলি আৰু এই মছজিদটোৰ কাম ভাৰতীয় পুৰাতত্ব বিভাগে কাম চলাই আছে এইখিনিত মই দেখিছোঁ তেওঁলোকে কাম কৰি আছে প্লাষ্টাৰ কৰি আছে চাফা তাফা কৰি আছে তেনেকুৱা কামবোৰ কৰি আছে গোটেই সম্পূৰ্ণ কাম হোৱাৰ পাছত চাগে ভাল লাগিব এয়া হৈছে ভিতৰ চোৱা বহুতে চাব বিচাৰে ন মছজিদৰ ভিতৰ চোৱা তেওঁলোকে ভিডিঅ' কৰিব দিছে বাৰু অনুমতি নিদিয়া নহয় কাৰণ নিদিয়া হয় মনা কৰিলে হয় তেওঁ যেতিয়া কৰিব গৈছিলে ধুনীয়াকৈ কৰিব দিলে সেইকাৰণে ভাল লাগিলে মই আপোনালোকক আজি ভিতৰ চোৱাও দেখাব পাই বহুত ভাল লাগিছে কাৰণ এইবোৰৰ কাম চলি আছে বুলি কৈছে সম্পূৰ্ণ যেনেকৈ ভিতৰ চোৱা বনাই আছে তেওঁলোকে সম্পূৰ্ণ হ'লেগৈ চাগে আৰু ভাল লাগিব কেতিয়াবা যদি ভৱিষ্যতে আকৌ যাওঁ তালৈ তেনেহ'লে আৰু ভালকৈ দেখাব পাৰিম আমি আকৌ যোৱালৈ চাগে বহুত ধুনীয়াকৈ হৈ যাব এইবোৰ সম্পূৰ্ণকৈ কাৰণ পটকৈ আৰুতো যোৱা নহয় আৰু এই ভিডিঅ'টোত আপোনালোকে আফ্ৰিণহঁতক নাই দেখা চাগে আফ্ৰিণ আৰু ভাইটি যাব নোৱাৰিলে সিহঁত মাহীহঁতৰ ঘৰতে থাকিলে আৰু এইফালে দেখিছেনে ইমান ভাল লাগিলে মোৰ এনেকৈ ভিতৰ চোৱা কোনোদিন ময়ো ভিডিঅ'ত দেখা নাই এয়া আমি ঘূৰি আহিলোঁ ধুনীয়াকৈ চাই মেলি তাৰপাছত বেলেগ জেগালৈ যাওঁ বুলি ভাবিলোঁ বহুত মানুহ আহিছে চোৱা মানুহ বেলেগ বেলেগ ঠাই জেগাৰো আহিছে কোনোবা কোনোবা মছজিদটো চাবলৈ এতিয়া আমি ইয়াৰ পৰা গৈ অসম পুলিচ বেটেলিয়ান কেম্পত সোমাইছোঁ আমি এতিয়া ধুবুৰীত আছোঁ ধুবুৰীত আহোঁতে মই আমাৰ নিজৰ জেগাৰ মানুহ লগ পালোঁ তাকে ভাবিলে আপোনালোকক দেখাওঁ আৰু যদি কোনোবাই চিনি পাইছে ক'ব দেই মোক কমেণ্টত লিখিব
পুরনি গুদামত হয় আর পুরনি গুদাম কালচারে পড়া এখানে চিনি পাওয়া ভালকে মোর বিষয়টা জানে এখানে অকমানকে কই দিছো আর এফালে হাজবেন্ড বহি আছে কোয়ার্টারত থাকে আর সেকারণে ব্লগ আগর চিনাকি নহয় তৎক্ষণাৎ চিনাকি হলো চিনাকি হয়ে আপনার দেখাইছো গতি ভাল লাগিলে নিজের জায়গার মানুষ লগ পালে বহুত ভাল লাগে ন আমি এটা ঘরের চাহ তাহ খাই মেলি ওলালো কিন্তু আমি গেছিল বৌক যে দেখাইছিল মানে বৌ দাদাকে ইয়াতে জব করে এতিয়া আমি পালোহি নেতাই ধুবুনি ঘাট ধুবুরী নেতাই ধুবুনি ঘাটৰ বিষয়েতো আপোনালোকক ক'ব নালাগে সকলোৱে জানে ভাল লাগিলে ইয়াত আহি পেলাই মই কোনোদিন আচলতে অহা নাছিলোঁ ইয়ালে ইমান ধুনীয়াকৈ নাওবোৰ গৈ আছে দেখিছে নে বিৰাট ভাল লাগিছে আৰু সময় বহুত কম আৰু আমাৰ ফুৰিবলৈ থাকিলে বহুত জেগা ফুৰিব থাকিলে কি কৰিম খুব কম সময়ৰ কাৰণে আচলতে আমি গ'লোঁ ভাবিছোঁ যিমানখিনি জেগা থাকিলে পাছত আকৌ এবাৰ যাম আমি গোটেইখিনি জেগা নিজেও ফুৰিম আৰু আপোনালোককো দেখাম বহুত ভাল লাগিলে ইমান ধুনীয়া এটা পৰিৱেশ বহুত সময় বহি মেলি কটাবলৈ খুবেই ধুনীয়া ৰৌনকেও বহুত ভাল পালে সি খুব খেলিলে আৰু জানেই নহয় লগ এটা পালে কিমান ভাল পায় সি ইয়াতে খুব খেলিলে জোলনা খেলিলে এইটো দৌৰিলে খুব দৌৰিছে দেখিব আপোনালোকে কিমান ফূৰ্তি কৰিছে দেখিছেনে খুবেই ফূৰ্তি কৰিছে সি সি আনকালে গৈছে কিন্তু নোযোৱা নহয় কিন্তু এনেকুৱা জেগাত বেছিকৈ ব্ৰহ্মপুত্ৰ কিনাৰে চিনাৰে এনেকৈ ফুৰা নাই এবাৰ ফুৰিলে খুব ভাল পালে সি আহিবলৈকে মন কৰা নাই তাৰপৰা ইমান ভাল পালে আমিও গ'লোঁ অলপ তললৈ নামি গ'লোঁ বৌ গৈ আছে আমিও গ'লোঁ অলপ নাৱত উঠিলোঁ মেলিলোঁ ফটো উঠিলোঁ বিশেষকৈ ফটো বহুত উঠিলোঁ একদম আমি তললৈ নামি আহিলোঁ তললৈ নামি আহি পেলাই ভিডিঅ' কৰিছোঁ এতিয়া নাও এখন আছে নাওখন কিন্তু নচলে তথাপিতো এনেই ওপৰ উঠি ভাবিছোঁ ফটো চটো উঠি ভাল লাগিব ন তেনেকৈ ওচৰলৈ যাওঁ ৰৌনক এইখিনিৰ পৰা হাই দিয়া তারপরা আহিলো এতিয়া আমি পাঁচপীৰ দৰগাহ আছে তাত ভাবিছোঁ এনেই দূৰৰ পৰা চাওঁগে কাৰণ আহিছোঁ যেতিয়া ফ্ৰণ্টতে আছে ভাবিছোঁ চাই যাওঁ আৰু আইচক্ৰীম খালোঁ কোনে খোৱালে জানেনে এয়া এইফালে দুটা খাইছে তাৰপৰা এতিয়া চাওঁগৈ আৰু আপোনালোককো দেখাম এয়া হৈছে পাঁচপীৰ দৰগাহ ইয়াৰ ভিতৰতো মই সোমোৱা নাই মই বাহিৰতে আছোঁ আৰু ভিতৰত বেলেগে ভিডিঅ'টো মোক কৰি আনি দিলে আৰু পাঁচপীৰ দৰগাহৰ বিষয়ে মই ইমান এটা নেজানো ইয়াৰ বিষয়ে ইয়াৰ হিষ্ট্ৰী মই ইমানকৈ নেজানো সেইকাৰণে ইয়াৰ বিষয়ে মই আপোনালোকক ইমানকৈ ক'ব নোৱাৰিম হিষ্ট্ৰী চাব লাগিব যদি আপোনালোকে কোনোবাই জানে ইয়াৰ হিষ্ট্ৰীৰ বিষয়ে মোক ক'বচোন আৰু ইয়াৰ আশে পাশে দেখিছেনে আশে পাশে পৰিৱেশটো মই অলপকৈ দেখাইছোঁ আপোনালোকক আৰু ভাল লাগিলে গোটেই পৰিৱেশটো ইয়াৰ ওচৰৰ পাজৰ বহুতে মোক কমেণ্ট কৰি আছে কিন্তু সময় খুব কম কাৰণে মই কাকো লগ কৰিবও নোৱাৰিলোঁ বেয়া নাপাব যদি নেক্সট যাওঁ আপোনালোকক আগতীয়াকৈ মই খবৰ দি যাম এতিয়া বহুতকে হয়তো লগ কৰিম কিন্তু এতিয়া একদম লগ কৰিব নোৱাৰিলোঁ এতিয়া মই তাতে উঠা কেইকপিমান মোৰ ভাল লগা ফটো আপোনালোকক দেখাইছোঁ কাৰণ ইমান ধুনীয়া ধুনীয়া হৈছিলে ফটোখিনি মই আপোনালোকক ভাবিলোঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ কাৰণ ময়ো বেলেগৰ ফটো চাই খুব ভাল পাওঁ আৰু সেইকাৰণে মোৰ ফটো অলপো আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ ইয়াৰ পৰা আমি যাম কাৰণ এদিনতে আমি বহুত ফুৰিছোঁ জানেনে বহুতখিনি ফুৰিলোঁ আমি এদিনতে আৰু ইয়াৰ পৰা বাহিৰে বাহিৰে যাম আমি আমাৰ আমি যাৰ লগত গৈছোঁ তেওঁলোকে আমাক দেখুৱাম বুলি ক'লে এটা মন্দিৰ কিন্তু সেই মন্দিৰটোৰ বিষয়ে মই এতিয়া আপোনালোকক গ'লেহে দেখুৱাব পাৰিম কিন্তু এতিয়া এইটো ভিডিঅ'ত নোৱাৰিম কাৰণ এই ভিডিঅ'টো নহ'লে বহুত দীঘলীয়া হৈ যাব ইয়াৰ নেক্সট ভিডিঅ'টোত মই সেই মন্দিৰলৈ যাম যে তাত কি আছে কি নাই গোটেইখিনি আপোনালোকক দেখাম শুনামতে বহুত ধুনীয়া যদি তাৰে হয় তেনেহ'লে মন্দিৰ বুলি কোৱা কথাত চাগে গমেই পাইছে ক'ত যাম গতিকে আজি ভিডিঅ'টো ইমানতে সামৰিছোঁ ভাল লাগিলে লাইক কৰিব কমেণ্ট কৰিব নেক্সট আকৌ ধুনীয়া এটা ভিডিঅ'লৈ আহিম আপোনালোকৰ মাজলৈ আজি ভিডিঅ'টো কেনেকুৱা লাগিলে তলত কমেণ্ট কৰি জনাব ধন্যবাদ